সো প্রথমতে মই গিটারৰ প্লাগ ইন কৰি পেলাই মই জাস্ট এম্পটো অন কৰি জাস্ট অকণমান লেভেল চাওঁ আৰু টোনটো চেক কৰি লওঁ। তাৰপিছত মোৰ এবাৰ ইন ইয়াৰ বেলেঞ্চটো চাওঁ কাৰণ ঠিকে পাইছোঁ নাই। গিটাৰৰ টোন বা প্ৰচেছৰ টোন সদায় একেই নাথাকে, ভেনিউ টু ভেনিউ চেঞ্জ হয়। সো বজাই বজাই অলপ টুইক কৰিব লাগে। এটা সুইট স্পট এটা চিলেক্ট কৰি লওঁ যোনটোত মই ঠিকে পাওঁ টোনটো। তাৰপিছত ফাইনেলি আমি গোটেই বেণ্ডটো একেলগে বজাই চাওঁ। প্ৰচেছৰ পেচ লেভেলবিলাক চেক কৰিব যাতে ড্ৰাইভ আৰু ক্লিন টোনৰ ভলিউম লেভেলবিলাক মিলি থাকে। সবরে নিজস্ব প্যাচ বা নিজের টোনবিল চার পিছন একটা গোটে বেঞ্চে বজা হয়। সবরে বেলেন্স আমি কানত পাই আসুন নাই সেটা চাবো কারণে।